নিখা এলপি স্কুলৰ শিক্ষয়িত্ৰীলৈ ডিচি ছাৰৰ ফোন। ৰাতি 9টা বজাত আমাৰ চি আই চি নজৰুল ইছলাম ছাৰে ফোন কৰে, ফোন কৰি ডিচি ছাৰৰ লগত কথা পাতিব দিয়ে, মানে কনফাৰেন্স যোগে কথা পাতিব দিয়ে। এক ঘণ্টা ধৰি কনফাৰেন্স যোগে দুই শিক্ষয়িত্ৰীয়ে কথা পাতিলে ডিচি ছাৰ। স্কুলৰ চি আৰ চি চিয়ে দুই শিক্ষয়িত্ৰী কনফাৰেন্স যোগে কথা পতাই দিছে ডিচি ছাৰৰ সৈতে। ডিচি ছাৰৰ ফোন আহিছে বোলে বহু প্ৰধান শিক্ষকলৈ। ৰাতি 11:30 বজাত ফোন যোগে মেট্ৰ ডিচিৰ লগত কনফাৰেন্সত কথা পাতি দিয়ে। আচলতে ঘটনাটো কি? প্ৰথমে এই লোকজনলৈ মন কৰোঁ। বৰপেটাৰ ৰূপহীৰ প্ৰাথমিক শিক্ষা খণ্ডৰ অন্তৰ্গত এছপুৰ মণ্ডলৰ চি আৰ চি চি, নাম নজৰুল ইছলাম। সকলোৱে চি আৰ চি চি নজৰুল ছাৰ বুলিয়ে মাতে। কিন্তু চি আৰ চি চি নজৰুলৰ কাণ্ড দেখিলে চকু কপালত উঠিব আপোনাৰ। প্ৰথমে এটা ফোন ৰেকৰ্ডিং শুনি লওঁ। নমস্কাৰ। হেল্ল' নমস্কাৰ। হেল্ল' নমস্কাৰ। কি নাম? আব্দুল লতিফ। কি স্কুলৰ নাম? কি? 823 নম্বৰ ক্ষুদ্ৰ কোয়েল বি স্কুল। আপোনাৰ স্কুলত কিবা খোৱা বোৱা ডিষ্টাৰ্ব আছে? আপুনি শনিবাৰে খোৱা নিদিয়ে, আপোনাৰ কিবা ডকুমেণ্টছ আপডেট নিদিয়ে, চি আৰ চিৰ মতে আপুনি কাম নকৰে? নহয়, মইতো চি আৰ চিৰ মতে কাম কৰি আছো। আপুনি শনিবাৰে খাব নিদিয়ে? খাব দিওঁতো। আপোনাক মই এৰেষ্ট কৰি ৰাখিব, খাব নহয়, আপোনাক এৰেষ্ট কৰিম, উঠাই লৈ আহিম ৰাখিম। চি আৰ চি ইমিডিয়েটলি ইনফৰ্মেশ্যন কৰে, ৰাতিপুৱা পুলিচ পঠাই আছে। ঠিক আছে। বাড়াই নাথাকিব। চি আর সি যেখিনি কলে এইখিনি কথা সঁচা নে মিছা মই এইখিনি কব লাগে আপনার। এটা সাবমিট কর, সাবমিট কর, সাবমিট কর, অ্যাপ্লিকেশন দে, মই সাবমিট করে দিছি, তেতিয়া গম পাব। শুনিলে প্ৰধান শিক্ষকক কেনেদৰে ভিজিলেন্স এছ পি লগাই গ্ৰেপ্তাৰৰ ভাবুকি দিছে ডিচি। আৰু এনেকৈয়ে ইছপুৰ মণ্ডলৰ সকলো প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীকে নিশা নিশা কামৰূপ মেট্ৰৰ উপায়ুক্তৰ সৈতে ফোনত কনফাৰেন্স যোগে কথা পতাই দিয়ে চি আৰ চি চি নজৰুলে। এতিয়া ডিচি ছাৰক চিনাকি কৰাই দিছোঁ। এজন কামৰূপ মেট্ৰৰ ভুৱা ডিচি ৰবিনুৰ ইছলাম। ডিচি ছাৰৰ চেহেৰা চাওক। শিক্ষক শিক্ষয়িত্ৰীক ভয় ভাবুকি দি এই ভুৱা ডিচিজনৰ ঘৰ কলগেছিয়াৰ মানিকপুৰত। চি আৰ চি চি নজৰুল ইছলাম আৰু ভুৱা ডিচি ৰবিনুৰ ইছলামে প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীক ভয় ভাবুকি দেখুৱাই আদায় কৰি আহিছে ধন। 1436 মানিকপুৰ এল পি স্কুলৰ দুগৰাকী শিক্ষয়িত্ৰীৰ পৰা 25,000কৈ মুঠ 50,000 টকা সৰকাইছে চি আৰ চি চি নজৰুল আৰু ভুৱা ডিচি ৰবিনুৰে। চি আৰ চি চি নজৰুল ইছলামে ফোনপে' যোগে আদায় লৈছে ধন। ইছপুৰ ক্লাষ্টাৰৰ নজৰুল ইছলাম চি আৰ চিয়ে কনফাৰেন্সত কল লগাই প্ৰত্যেকজন হেডমাষ্টাৰক, তেওঁৰ ক্লাষ্টাৰৰ প্ৰত্যেকজন হেডমাষ্টাৰক বিভিন্ন ধৰণৰ ভয় ভাবুকি দেখাইছে আৰু বেছি ভয়তেই দেখাই তেওঁ তোমালোকক ভিজিলেন্স কমিটিৰ দ্বাৰা তদন্ত কৰা হ'ব, তোমালোকৰ চাকৰি নাথাকে, এছ পিৰ দ্বাৰা উঠাই লৈ আহিম, ছাছপেনশ্যন কৰিম, এনেকুৱা বিভিন্ন ভয় ভাবুকি দিয়াতে তেওঁলোকে ভাবিছে ছোৱালী মানুহ। নেক্সট দিনা 4 তাৰিখত পুৱা 9টা বজাত তেওঁলোকক কাৰণ নেক্সট ফোন কৰিছে, সেইটো আৰু ডিচিজনে ফোন কৰা নাই, ফোন কৰিছে এই নজৰুল ইছলামে ফোন কৰিছে, ফোন কৰি কি কয় আমাৰ ফুলমণি মদাহীক ফোন কৰিছে, কৈছে তোমালোকে যদি বাচিব পৰা ডিচিজন মোৰ লগত ভাল, মই তোমালোকক বচাব পাৰিম। টকা তেওঁলোকৰ দুজনৰ পৰা 25-25-50 লৈছে, কেছ খুজিছিল, তেওঁলোকে যে এতিয়াতো কেছ দিব নোৱাৰোঁ, আমি ঘৰত আহিছোঁ, তাৰপিছত কৈছে যে হেৰি দিয়া আপোনাৰ হেৰি কি কয় ফোনপে' দিয়ক, আমি ফোনপে' দি দিওঁ। প্ৰথমে ভুৱা ডিচিগৰাকীক চিনাক্ত কৰিব পৰা নাছিল যদিও গাঁওৰক্ষী বাহিনীয়ে চিনাকি কৰি দিয়ে ডিচিজনক। শিক্ষক শিক্ষয়িত্ৰী দুয়োৱে চি আৰ চি চি নজৰুল আৰু ভুৱা ডিচিৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে। গতিকে আৰক্ষীয়ে দুয়োৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব।
ইমান রাতে ডিসিএ কথা কি কথা কয় আপনি শনিবারে নুখুয় আপনার নামত কমপ্লেইন হয়েছে ডিসিএ কোনো পদ্ধেই না মানে মোক ধমকি দাবি ধমকি ইমান দিছে এইটার কব নর লাস্টত মই কইছো যে মই আপনার লগত কথা নাপাতো আপনি ইনকোয়ারি করক এটা কথা হল আপনার 7,000 টাকা ফাইন করা হল মই কইছো কিহর ফাইন দিব লাগে আপনি ইনকোয়ারি করক আপনি ইনকোয়ারি করে যদি ফাইন করে মোক দিনত করিব রাতিত কিয় কলগাছিয়ার পৰা জাহাঙ্গীৰ আলমৰ রিপোর্ট অসম লাইভ 24